অসমৰ বান সমস্যা সমাধানৰ একমাত্ৰ উপায় নদী বান্ধ। অৰুণাচলত আন এক সৰ্ববৃহৎ জলবিদ্যুৎ প্ৰকল্পৰ পৰিকল্পনা। কেইবাটাও নদী বান্ধেৰে উপচাব উত্তৰ পূৰ্বাঞ্চল। নমস্কাৰ, প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফকাছলৈ স্বাগতম। নদী বান্ধ, অসমৰ নদী বান্ধৰ সমস্যাৰ সমাধানৰ একমাত্ৰ উপায় যেন নদী বান্ধ। আৰু এই মন্তব্য কৰিলে কেন্দ্ৰীয় শক্তিমন্ত্ৰী আৰ কে সিঙে, কাৰণ এতিয়া অসমৰ বানপানীৰ একমাত্ৰ সমস্যাৰ সমাধান তেওঁলোকে বিচাৰি পাইছে নদী বান্ধ। অসমৰ মানুহৰ যি এক ভয়ংকৰ পৰিস্থিতি সন্মুখীন হৈছে বা সোৱণশিৰিৰ যি এক ভয়ংকৰ পৰিস্থিতি সমস্যাৰ সন্মুখীন হৈছে তাৰ প্ৰতি যেন আওকাণ নাই, চীনৰ সৈতে যেন ফেৰ মৰাতহে বেছি গুৰুত্ব দিছে অসমৰ মানুহৰ সমস্যাতকে। আৰু এই বিষয়ে আজি সামগ্ৰিকভাৱে আমি আলোচনা কৰিম। মোৰ লগত আছে মোৰ সতীৰ্থ সাংবাদিক দুলাল মিশ্ৰা। হয়, যিহেতু অসমৰ বান সমস্যাৰ একমাত্ৰ সমাধান বুলি তেওঁ ক'ব বিচাৰিছে যে নদী বান্ধ, আৰু কিন্তু তাৰ পিছতে যে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব অসমত তাৰ প্ৰতি যেন আওকাণ কৰিছে, কি ক'ব এই সন্দৰ্ভত? কেন্দ্ৰীয় চৰকাৰে অসমৰ বান সমস্যাক লৈ ইমান দিনে লৰা ধেমালিয়ে কৰি আহিছে। আজিলৈকে অসমৰ বান সমস্যাক তেওঁলোকে ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিবলৈ এই কুণ্ঠাবোধ কৰি আহিছে, তেওঁলোকে ইচ্ছা প্ৰকাশ কৰা নাই। এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ সদিচ্ছা কাহানিও নাছিল আৰু এতিয়াও আমি দেখা নাই। কিন্তু তাৰ মাজতে কেন্দ্ৰীয় শক্তিমন্ত্ৰী আৰ কে সিঙে যি মন্তব্য কৰিছে যে নদী বান্ধৰ জৰিয়তেহে অসমৰ বান পৰিস্থিতিৰ বান সমস্যাৰ সমাধান কৰিব পৰা যাব, সেয়া এক হাস্যকৰ আৰু অতি টুলুঙা মন্তব্য। এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ মুখত এনেধৰণৰ মন্তব্য শোভা নাপায়। আচলতে তেওঁ এগৰাকী নিজে শক্তিমন্ত্ৰী আৰু তেওঁ জানে নদী বান্ধে এখন ৰাজ্যৰ একো একোটা অঞ্চলৰ বাবে কেনেধৰণে বিপদ মাতি আনিব পাৰে। ইতিমধ্যে নদী বান্ধৰ ভয়াৱহতাৰ বিভিন্ন ছবি আমি অসমতে দেখা পাইছোঁ। 2008 চনত ৰঙানদীৰ যি জলবিস্ফোৰণ হৈছিল, সেই জলবিস্ফোৰণত অসমৰ 21 গৰাকী লোকৰ মৃত্যু ঘটিছিল। একেলগে 2004 চনত ভূটানে কুৰিচি নদীৰ বান্ধৰ পানী এৰি দিয়াৰ ফলত 31 গৰাকী লোকৰ মৃত্যু ঘটিছিল অসমত। হাজাৰ হাজাৰ গাঁও বাস কৰা লোক, শ শ গাঁও ইতিমধ্যে প্লাৱিত হৈছিল তাত আৰু বহু ক্ষতিৰ সন্মুখীন হ'বলগীয়া হৈছিল অসমবাসী। কিন্তু ইমানৰ পিছতো আমি আজিলৈকে নদী বান্ধৰ সমৰ্থনতেই বহুতে কথা কৈ আহিছোঁ, বহুতে আকৌ নদী বান্ধৰ বিৰোধিতাও কৰি আহিছে। আচলতে নদী বান্ধৰ বিৰোধিতা কৰাটো এক যুক্তিসংগত কাৰণ আছে, কাৰণ নদী বান্ধে একোটা অঞ্চলৰ পাৰিপাৰ্শ্বিক অৱস্থাৰ লগতে জনজীৱনলৈ বিভিন্ন ধৰণৰ ভাবুকি নমাই আনিব পাৰে। চীনৰ হেনান প্ৰদেশত 1975 চনত নদী বান্ধৰ ভাঙি পেলাই 2,30,000ৰো অধিক লোকৰ মৃত্যু ঘটিছিল। একেদৰে দেশৰো বিভিন্ন স্থানত নদী বান্ধে প্ৰলয়ংকৰী ৰূপ ধাৰণ কৰাৰ উদাহৰণ আছে। গতিকে অসম তথা উত্তৰ পূৰ্বাঞ্চলক কেন্দ্ৰই কিয় নদী বান্ধৰ এক বিশেষ ক্ষেত্ৰ হিচাপে বাছি লৈছে, এয়া ৰহস্যৰ বিষয়। আৰু এটা কথা মন কৰিবলগা স্বপ্নম, কথাটো হ'ল অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যত নদী বান্ধ কৰি নিৰ্মাণ কৰি জলবিদ্যুৎ উৎপাদন কৰা হৈছে। কিন্তু সেই জলবিদ্যুৎ উৎপাদন কৰাৰ পিছতো কিন্তু তাৰ সুফল অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ জনতাই আজিলৈকে লাভ কৰা নাই। অসমত কেইবাটাও জলবিদ্যুৎ প্ৰকল্প আছে, কিন্তু আজিলৈকে অসমৰ জনতাই ক'ব নোৱাৰে যে অতি কম মূল্যত অসমৰ মানুহক বিদ্যুতৰ যোগান ধৰা হৈছে। ইয়াৰ বিপৰীতে পাৰিলে প্ৰায় মাহে মাহে বা কিছুদিনৰ অন্তৰে অন্তৰে বিদ্যুতৰ মাচুল বৃদ্ধি কৰি যোৱা হৈছে, আৰু এই ক্ষেত্ৰত চৰকাৰৰ কোনো নিয়ন্ত্ৰণ নাই। চৰকাৰে মাত্ৰ কয় এয়া কোম্পানীয়ে কৰিছে আৰু তেওঁলোকৰ ইয়াত কোনো হাত নাই। গতিকে এনেধৰণৰ কথা আৰু মহাবিস্ফোৰণ, জলবিস্ফোৰণ যদি ঘটে তেন্তে তাক ৰোধৰ কোনো উপায় কিন্তু নাথাকিব। গতিকে অসম যিহেতু ভূমিকম্প প্ৰৱণ এখন ৰাজ্য, উত্তৰ পূৰ্বাঞ্চল সমগ্ৰ অঞ্চলটোৱেই ভূমিকম্প প্ৰৱণ অঞ্চল, গতিকে এনে অঞ্চলত বিশেষকৈ অৰুণাচল, গতিকে এনে অঞ্চলত অধিক হাৰত জলবিদ্যুৎ প্ৰকল্প বা নদী বান্ধ নিৰ্মাণ কৰাটো অতি বিপদজনক কথা বুলি কেন্দ্ৰই বুজিব লাগিব। হয়, ধন্যবাদ। যিহেতু এটাৰ পিছত এটাকৈ নদী বান্ধৰ কথা কেন্দ্ৰই ঘোষণা কৰি আছে, এতিয়া শেহতীয়াকৈ অৰুণাচলৰ চিৰাঙত সৰ্ববৃহৎ নদী বান্ধ প্ৰকল্পৰ ঘোষণা কৰিছে। আৰু এই যে নদী বান্ধ এটাৰ পিছত এটাকৈ জলবিদ্যুৎ প্ৰকল্পৰ কথা কৈ আছে, কিন্তু তাৰ পাছতো বিদ্যুতৰ মাচুল কেতিয়াও হ্ৰাস পোৱা নাই।
বিদ্যুতৰ মাছুল ক্ৰমাত বৃদ্ধি পাই গৈছে কিন্তু এই জলবিদ্যুৎ প্ৰকল্প বা এই নদী বান্ধৰ কথা যি ঘোষণা কৰিছে তাৰ পৰা যে এক ভয়ংকৰ পৰিস্থিতি হ'ব পাৰে ভয়ংকৰ পৰিস্থিতি অসমলৈ এক ভয়ংকৰ বিপদ নামি আহিছে সেই কথাৰ যেন আওকাণ কৰি আছে অসমৰ জনতাৰ বা সাধাৰণ জনতাৰ এই যি এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে নদী বান্ধৰ পৰা তাক যেন আওকাণ কৰা হৈছে কেৱল যেন চীনক ফেৰ মাৰিহে যেন এটাৰ পিছত এটাকৈ কাৰণ এতিয়া অৰুণাচলত কেইবাটাও নদী বান্ধৰ প্ৰকল্প হাতত লৈছে কিন্তু সেই বান্ধৰ ফলত যি এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব তাক যেন আওকাণ কৰিছে কেন্দ্ৰই ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।